হয়, অহা 10 ছেপ্টেম্বৰৰ ভিতৰত আচলতে পৌৰসভা এলেকাৰ যিসমূহ বাসগৃহ বা গৃহস্থ তেখেতলোকে দাখিল কৰিব লাগিব তেখেতলোকৰ সম্পত্তিৰ তালিকা, আৰু সেই সম্পত্তিৰ তালিকাৰ ওপৰতে ভিত্তি কৰি আচলতে যিসমূহ কৰ সেই কৰ নিৰ্ধাৰণ কৰা হ'ব। আৰু মই উপস্থিত আছোঁ বৰ্তমান পৌৰসভা এলেকাৰ বাসিন্দা কিছুসকলৰ সৈতে, আমি তেখেতলোকৰ পৰা আচলতে তেখেতলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। অহা 10 ছেপ্টেম্বৰৰ ভিতৰত পৌৰসভা এলেকাৰ যিসমূহ স্থানীয় ঘৰ তেখেতলোকে দাখিল কৰিব লাগিব পৌৰসভাত সম্পত্তিৰ তালিকা, আৰু তাৰ ওপৰতে ভিত্তি কৰি আচলতে যিসমূহ কৰ সেই কৰসমূহ দিয়া হ'ব। কি ক'ব? চাওক, বৰ্তমান বিজেপি চৰকাৰে সাধাৰণ ৰাইজৰ ওপৰত যিখিনি কৰ কাটল লগাইছে, এতিয়া আমাৰ শুনিবলৈ পাইছোঁ যে অহা ছেপ্টেম্বৰ মাহৰ পৰা আমাৰ যোনখিনি টাউন এলেকাত বসবাস কৰা স্থানীয় ৰাইজ তেওঁলোকৰো কৰো বৃদ্ধি কৰিব। বৰ্তমান বিজেপি চৰকাৰে কি কৰিব বিচাৰিছে, মানে প্ৰতিটো জেগাতে যদি ইমানকৈ কৰ দিয়ে, এতিয়া পৌৰসভা এৰিয়াটো নগৰ উন্নয়নৰ কাম কাজ আমাৰ চকুত পৰা নাই এতিয়ালৈকে। যিখিনি কাম কাজ হৈছে একেবাৰে নিম্নখাপৰ কাম হৈছে। বৰ্তমান চৰকাৰে কি কৰিব বিচাৰিছে, মানে প্ৰত্যেক সময়তে ইমানেই কৰ বঢ়াই আছে, ইমানেই কৰ বঢ়াই আছে। শুনা পোৱাটো আমি জনাত তো ইমানেই কৰ লৈছে প্ৰত্যেক জেগাৰ পৰা, আমাৰ সাধাৰণ ৰাইজ চলিবৰ কাৰণে বহুত অতিষ্ঠ হৈ পৰিছোঁ। সেইকাৰণে ইমান কৰ লোৱাটো আমি মানে ভাল পোৱা নাই। 2023 চনৰ 1 এপ্ৰিলৰ পৰা আচলতে কাৰ্যকৰী হ'ব এই কৰৰ যি নিৰীক্ষ হ'ব এই নিৰীক্ষ, এইটো তেওঁলোকে একদম হতকাৰী সিদ্ধান্ত লৈছে। এইবোৰ সিদ্ধান্তৰ কাৰণে হয়তো চৰকাৰখনৰ ওপৰত সাধাৰণ ৰাইজ গোটেই তেওঁলোক দুখিত, আৰু এনেকুৱা কৰ কাটলবোৰ বঢ়াই সাধাৰণ ৰাইজৰ ওপৰত যাতে মাধমাৰ নামাৰে তাকে আমাৰ আহ্বান থাকিলে। ধন্যবাদ জনাইছোঁ আপোনাক। আৰু হয়, এয়াই আছিলে বিশ্বনাথৰ এগৰাকী পৌৰসভাৰ যি এলেকাৰ ভিতৰত আচলতে বসবাস কৰাৰ লোকৰ প্ৰতিক্ৰিয়া আমি দেখুৱালোঁ ND24ৰ দৰ্শকসকলক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।